हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राজ্জাকের আপোনালোকে চাইছে rzktutorial আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে অহাকালি আকৌ সম্পূৰ্ণ বন্ধ ঘোষণা কৰিছে মানে 22 জানুৱাৰীত আকৌ বন্ধ ঘোষণা কৰিছে আৰু কোনে দিছে এই বন্ধ আৰু কিয় দিছে সবিশেষ এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈ যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে তো ফ্ৰেন্ড ইয়াত চাওক কোনে আৰু কিয় বন্ধ দিছে ইয়াত চাওক যে 22 জানুৱাৰী বুধবাৰে ঘোষণা কৰা হৈছে সম্পূৰ্ণ বন্ধৰ উত্তৰ পূৰ্বাঞ্চল বিশ্ববিদ্যালয় ছাত্ৰ সমাজে সেই দিনা উত্তৰ পূৰ্বাঞ্চলৰ সকলো কলেজ বিশ্ববিদ্যালয় সম্পূৰ্ণ বন্ধ ঘোষণা কৰিছে বুধবাৰে উচ্চতম ন্যায়ালয়ে নাগৰিকত্ব সংশোধনী আইন 2019ৰ বৈধতাক প্ৰশ্ন তুলি সৰ্বোচ্চ ন্যায়ালয়খনত দাখিল কৰা আবেদনসমূহৰ শুনানি গ্ৰহণ কৰিব উত্তৰ পূৰ্বাঞ্চল বিশ্ববিদ্যালয় ছাত্ৰ সমাজে আশা ব্যক্ত কৰিছে যে শুনানিৰ সময়ত উচ্চতম ন্যায়ালয়ে অসাংবিধানিক তথা জাতিদংশী নাগৰিকত্ব সংশোধিত আইন আৰু উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া জনসাধাৰণৰ ওপৰত ইয়াৰ প্ৰভাৱৰ বিষয়টো গুৰুত্ব সহকাৰে চাব সম্পূৰ্ণ বন্ধৰ ঘোষণা কৰা বিশ্ববিদ্যালয়সমূহৰ মাজত আছে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি তেজপুৰ বিশ্ববিদ্যালয় অসম মহিলা বিশ্ববিদ্যালয় অসম কৃষি বিশ্ববিদ্যালয় নাগালেণ্ড বিশ্ববিদ্যালয় ৰাজীৱ গান্ধী বিশ্ববিদ্যালয় আৰু নেৰিষ্ট উল্লেখযোগ্য যে যোৱা 18 ডিচেম্বৰ 2019ত উচ্চতম ন্যায়ালয়ে কাৰ বৈধতাক প্ৰত্যাহ্বান জনাই দাখিল কৰা এলানি আবেদনৰ ভিত্তিত জানুৱাৰীৰ দ্বিতীয় সপ্তাহৰ ভিতৰত কেন্দ্ৰৰ সঁহাৰি বিচাৰি জাননী জাৰি কৰিছিল উচ্চতম ন্যায়ালয়ে আসু ইণ্ডিয়ান মুছলিম লীগ আৰু কংগ্ৰেছ নেতা জয়ৰাম ৰমেশকে ধৰি বিভিন্ন পক্ষই দাখিল কৰা কা বিৰোধী আবেদনৰ শুনানিৰ দিন 22 জানুৱাৰী নিৰ্ধাৰণ কৰিছিল আৰজেডি নেতা মনোজ ঝা তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰ আৰু AIMIM নেতা আছাদুদ্দিন ওৱাইচিয়েও উচ্চতম ন্যায়ালয়ত সেই নতুন নাগৰিকত্ব আইনখনৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিল তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' মানে যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ডৰ লগত